নমস্কাৰ, মই ৰাজকুমাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু এটা আজি ইণ্টাৰেষ্টিং ভিডিঅ' একেবাৰে শেষলৈ চাবলৈ চেষ্টা কৰিব যদি আপোনালোকে এৰি মুগাৰ ওপৰত কিবা জানিব বিচাৰিছে। এইটো হ'ল জালা, বাক্সা অঞ্চল, বাক্সা জিলাৰ জালাহত থকা এটা এৰি মুগা ফাৰ্মৰ দৃশ্য। এয়া সুন্দৰ পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এয়া সুন্দৰ দৃশ্য। আমি দুজন তাত চাবলৈ গৈছিলোঁ কেনেকৈনো এৰি মুগা মানে বনোৱা হয়। তাত গৈ আমি দেখিছিলোঁ যে সুন্দৰ সুন্দৰ চুনগাছেৰে পৰিপূৰ্ণ এখন বাগান বুলি ক'ব পাৰি এখন দেখিবলৈ পাইছিলোঁ। বহুত ভাল লাগিছিল, ধুনীয়া ঘৰ আছিল। তাৰপাছত সেই ঘৰবোৰত কিছুমান সামগ্ৰী আছিল আৰু এই পাতবোৰত একেবাৰে সৰু সৰু এৰিবোৰ পলুবোৰ দেখিবলৈ পাইছিলোঁ। বৰ্তমান পলুবোৰ সৰু হৈ থকা অৱস্থাত আমি দেখিবলৈ পাইছোঁ। কেইমাহমান পাছত এয়া ডাঙৰ হ'ব। ডাঙৰ হোৱাৰ পাছত এৰি পলুবোৰে মানে ঘৰ বান্ধিব। ঘৰ বন্ধাৰ পাছত তাৰপৰা আমি সূতা ওলাব পাৰিম। Right.